আপোনালোকক প্ৰথমতে কৈছোঁ মই, বুকুত যদি আপোনালোকৰ সাহস আছে তেতিয়াহে ভিডিঅ'টো চাব, আৰু ভিডিঅ'টো চালে আপোনালোকে সকলোখিনি কথা গম পাব। দুটামান মানুহ আছে, কোনো তাক চোৱা নাই, এই নাই চোৱাৰ এতিয়া বাজিছে 5টা 6টা বাজিবলৈ হ'লে, হ্যাঁ মানুহ কোনো যোৱা নাই তাক আনি মানে উঠাবলৈ। আপোনালোকে নমস্কাৰ জনাইছোঁ আৰু ময়ূৰপংখী চেনেলৰ বেলেগ এটা ভিডিঅ' আপোনালোকৰ মাজলৈ আনিছোঁ। বহুত দুখ লাগিছে, কিয়নো মই ভিডিঅ'টো বনাম নবনাম ভাবি পেলাই বনালোঁ, কিন্তু আপোনালোকৰ মাজত শ্বেয়াৰ কৰিছোঁ এইটো কাৰণে, মানুহৰ মাজত যে মানুহৰ মৰম বোলা বস্তুটো নাইকিয়া হৈ গৈছে। কাৰণ এজন মানুহ যেতিয়া মৃত্যু হৈ যায়, তাৰপিছতো যেতিয়া সেই মৃত্যু হোৱা শটো নি পেলাই সৎকাৰ কৰিবলৈও যে মানুহ বোলা বস্তুটো নাইকিয়া হৈ গৈছে এই সমাজখনত, মানুহৰ দয়া মৰম সকলোখিনি শেষ হৈ গৈছে। সেইকাৰণে মই আপোনালোকৰ ওচৰলৈ ভিডিঅ'টো আনিলোঁ আৰু মানে বহুত দুখ লাগিছে, কিয়নো জানে, আজি বোকাখাটৰ এটা পৰিয়াল মই দেখা পালোঁ, পৰিয়ালটোৰ মাজত যি হাহাকাৰ পৰিস্থিতি হৈছে, সেই ঘৰৰ নাতিনীলৈকে নাতিনী আৰু ঘৰৰ ছোৱালীয়ে সকলোখিনি মিহি পেলাই দেউতাকৰ ডেড বডিটো উলিয়াই নিব লগা হৈছে আৰু ৰাস্তালৈ বোলে ডেড বডিটো উলিয়াই দিবলৈ কৈছে। মানুহনো এনেকুৱা হ'ব পাৰে নে, কিয়নো ৰাস্তালৈ যে উলিয়াই দিব লাগে ডেড বডিটো, নিজে গাঁৱৰ মানুহ আহি পেলাই কিয় এনেকুৱা কৰি নিব নোৱাৰে, কিয় এনেকুৱা কৰিছে, মানুহ মৰি গ'ল, মৰাৰ পিছত জানো কিবা দুখ খুচৰি থাকি কিবা লাভ আছে, মানুহে কিন্তু সঁচাকৈ বৰ বেয়া কাম কৰিবলৈ লৈছে দেই। এই নিথৰুৱা পৰিয়ালটোক যদি কোনো সহায় নকৰে কেনেকুৱা কি হ'ব, দুখ লাগিছে। কাৰণ সেই তেনেকুৱা পৰিস্থিতি যদি আজি তেওঁলোকৰ হৈছে, কাইলৈ আপোনাৰ বা আমাৰো যদি তেনেকুৱা হয় কি হ'ব, কেনেকুৱা হৈ গৈছে সমাজখন, মানে কেনেধৰণৰ যাবলৈ লৈছে, মানুহে মানুহক চিনি নোপোৱা হৈ গৈছে, হত্যা লুণ্ঠন এইবোৰ বাঢ়ি গৈছে আৰু টকা পইচাকহে গুৰুত্ব দিব লগা হৈছে। যদি কিবা দুখ কৰিছিলে সেই দুখখিনি সকলোখিনি এতিয়া আঁতৰাই পেলাই কিবা শুধৰণি কৰি পেলাই বা সংস্কাৰ কিবা কৰিব লগা আছিলে যদি সেইখিনি কৰি পেলাই সিহঁতক আগতেই আদৰি ল'ব লাগিছিলে। আৰু মানুহজন যিহেতু এতিয়া মৰি গ'ল, মৰা সত্বনো কি আছে, এতিয়া যিয়েই নহওক গাঁৱৰ ৰাইজ মিলি পেলাই আৰু অন্ততঃ সেই মৰা শটো সৎকাৰ কৰিব লাগিছিল, আমি সেইটো বিচাৰোঁ। মানুহ পৃথিৱীত মৰি গ'ল, মৰি যোৱাৰ পিছত এনেদৰে শটোক লৈ গোটেই কন্দা টনা যোৱা আপোনালোকে নিশ্চয় চাগে দেখা পাইছে। মই ভিডিঅ'টো এইটো কাৰণেই শ্বেয়াৰ কৰিছোঁ আপোনালোকৰ মাজত, যাতে মানুহৰ দয়া মৰম এই সকলোবোৰ যা নাইকিয়া হৈ গৈছে আৰু সেই সমাজখন কেনেকুৱা, সেই সমাজখনতে আমি জীয়াই আছোঁ ন, আমিও এদিন মৰিম আৰু সকলো মানুহ এদিন মৰিব, সেই তাত মানুহ সকলোখিনি একেই হৈ পৰে। কিন্তু আজি সেই সমাজখনে কি কৰিছে, কিয় এনেকুৱা কৰিছে, সঁচাকৈ কিন্তু নাপায় দেই, নাপায়, মানুহৰ লগত এনেকুৱা কৰিব নাপায়। কাৰণ কি, মানুহজন মৰি গ'ল যিহেতু, মৰাৰ পিছতো এনেকুৱা এটা কৰিব নালাগিছিলে। ইমান আপোনালোকে নিশ্চয় ভিডিঅ'টো দেখা পাইছে চাগে, মোৰ মানে বহুত দুখ লাগিছে, হয়তো আপোনালোকৰো দুখ লাগিব তেনেকুৱা দেখিলে। আৰু মানে মই ভিডিঅ'টো এইটো কাৰণেই শ্বেয়াৰ কৰিছোঁ, আপোনালোকে কিন্তু বেয়া নাপাব যে ভিডিঅ' সেইটো দি পেলাই আপোনালোকে যে ভিউজ গোটাবৰ কাৰণে দিছোঁ বুলি কোৱা নাই, মানুহৰ দয়া মৰম বোলা বস্তুটো যে আজি পৃথিৱীখনত নাইকিয়া হৈ গৈছে আৰু যে সেই আমি মৰিম, আমি এতিয়া মানুহক সহায় কৰিব নোৱাৰোঁ, মৰাৰ পিছত যদি সেই শটো শুদ্ধ কৰিব পৰা যায় বা সংস্কাৰ কৰিব পৰা যায় বা শটো খৰি দি আনি পেলাই মানুহৰ ঘৰখন যদি শুদ্ধ কৰিব পৰা যায় তেতিয়াতো কি, আৰু যে মানুহক মানুহ বেলেগ ধৰণে সহায় কৰিব নোৱাৰিলে সেইটোতো এটা বহুত ডাঙৰ সহায়। আৰু মানে আমি এনেকুৱা এখন সমাজত আছোঁ, এনেকুৱা যদি সমাজ এনেধৰণৰ হ'বলৈ যায় মানে গোটেইখিনি আৰু ধ্বংস হ'বগৈ, ধ্বংস হ'ব, কাৰণ ধ্বংসৰ পথলৈ গৈ আছে। কাৰণ যেতিয়া কোনেওনো দেখা নাই নে ওচৰ চুবুৰীয়াও কোনো নাছিলে নে, সেই মৰাশটো যেতিয়া মানে চোতালত পৰি আছে, চোতালত পৰাৰ পিছত যেতিয়া হুকুকনি কান্দিছে, বহুত দুখ লাগিছে। আপোনালোকে নিশ্চয় চাইছে নে নাই মই ভিডিঅ'টো নাজানো, কিন্তু মই ভিডিঅ'টো চাইছোঁ কাৰণে আপোনালোকৰ মাজলৈ শ্বেয়াৰ কৰিলোঁ। আৰু মই চাওঁতে যেতিয়া কান্দা শুনিছিলে মোৰ ছোৱালীয়ে, তেতিয়া সুধিছে মা তুমি কি চাই আছা, কিন্তু মোৰ দুখ লাগিলে মই ক'ব নোৱাৰিলোঁ তাইক, আপোনালোকে গম পাইছে এনেকুৱা ধৰণৰ দুখ লাগি গৈছে। মানে সেই ভিডিঅ'টো দেখি মোৰ বহুত দুখ লাগিছে, কাৰণ এইটোৱে চিন্তা হৈছে যে মানুহৰ মনৰ মাজত কেনেকুৱা কেনেকুৱা ধৰণৰ ক্ষোভ থাকি যায়, সেইখিনি চিন্তা কৰি পেলাই বহুত দুখ লাগিছে। আৰু মই ভিডিঅ'টো এইটো কাৰণেই বনাইছোঁ যাতে মানে পিছৰ প্ৰজন্মবোৰে যেন ভাল ভাল সংস্কাৰ লয়, আৰু মানে কোনোবা যদি দুখত দুখী হ'ব পাৰে, কোনোবাৰ সুখত সুখী হ'ব পাৰে, তেতিয়া বহুত ভাল হয়। সেইকাৰণে মই ভিডিঅ'টো আপোনালোকৰ মাজলৈ শ্বেয়াৰ কৰিলোঁ, আৰু যদি মোৰ কিবা ভুল হৈছে আপোনালোকে শুধৰাই দিব। ঠিক আছে, আজিৰ ভিডিঅ'টোৰ পৰা আৰু মই ইমানতে সামৰণি মাৰিছোঁ।